অসমত এজন মন্ত্ৰীৰ আবিৰ্ভাৱ হৈছে কোনোবাই নাম দিছে লেম মন্ত্ৰী কোনোবাই নাম দিছে তারসিঙা মন্ত্ৰী কিন্তু মন্ত্ৰীজনে এই এটাও নাম ভাল পোৱা নাই মন্ত্ৰীজনক লাগে নতুন নাম আৰু সেইবাবে অসমত এতিয়া আবিৰ্ভাৱ ঘটিছে টিআরপি মন্ত্ৰী কিন্তু টিআরপি মন্ত্ৰী বিভাগৰ এতিয়া জিৰো টিআরপি আৰু ৰাজ্যৰ প্ৰতিটো প্ৰান্তত এইদৰে হৈছে প্ৰতিবাদ টিআরপি মন্ত্ৰী এতিয়া বিৰাতে কিবা টিআরপি মন্ত্ৰী কৃপাত এতিয়া অন্ধকাৰত থাকিবলগীয়া হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্ত টিআরপি মন্ত্ৰী এতিয়া অন্ধকাৰত ৰাখিছে মুখ্যমন্ত্ৰীৰ সমষ্টিবাসী বিগত চাৰিদিন ধৰি মাজুলীত ব্যাপক লোডশ্বেডিং হৈছে অন্ধকাৰত থাকিবলগীয়া হৈছে সত্ৰাধিকাৰসকলো কমলাবাৰী সত্ৰকো অন্ধকাৰত ৰাখিছে এইগৰাকী টিআরপি মন্ত্ৰীয়ে আৰু সেইবাবে টিআরপি মন্ত্ৰীৰ বিৰুদ্ধে এতিয়া সত্ৰাধিকাৰসকলে মাজুলীৰ ৰাজপথত প্ৰতিবাদ কৰিছে মঙলবাৰে মাজুলীত এই দৃশ্য দেখিবলৈ পোৱা যায় লেম মন্ত্ৰী ব্যৰ্থ মন্ত্ৰী তারসিঙা মন্ত্ৰী টিআরপি মন্ত্ৰী ৰূপে এতিয়া নাম লাভ কৰা পল্লৱ ভূষণ দাসৰ বিৰুদ্ধে এইদৰে এতিয়া প্ৰতিবাদ কৰিছে বিভিন্নজনে কিন্তু সেইবোৰো যেন তলাব পৰা নাই পল্লৱক পল্লৱ ভূষণৰ এটা নামেই যেন প্ৰচণ্ড হৈছে তেওঁ হ'ব বিচাৰে টিআরপি মন্ত্ৰী যদি মোক টিআরপি থাকিলে যদি আপোনালোকৰ নিউজ চেনেলবিলাক চলেতো মই ভাল পাওঁ কাৰণ আপোনালোকেও জীয়াই থাকিব পাৰে আপোনালোকেও ভালকৈ চলিব পাৰে আৰু মোৰ টিআরপি আছে কাৰণে আপোনালোকে নিউজ চলায় যাৰ টিআরপি নাই তাৰ কিয় নিউজ চলাব যোৰহাটৰ পিছত এবাৰ মাজুলীত এইদৰে প্ৰতিবাদ কৰিবলগীয়া হৈছে সত্ৰাধিকাৰসকলে কিয়নো চাৰিদিন ধৰি সত্ৰসমূহত এতিয়া পোহৰ নাই অন্ধকাৰতেই থাকিবলগীয়া হৈছে সমগ্ৰ মাজুলী কিন্তু তাৰপিছতো হাঁহি হাঁহিয়ে দিন অতিক্ৰম কৰিব এইগৰাকী পল্লৱ ভূষণ দাসে হিমন্ত বিশ্ব শৰ্মাৰ নেগুৰত ধৰি নিজকে এতিয়া হিমন্ত বুলিয়েই ভবা হৈছে এইগৰাকী টিআরপি মন্ত্ৰী পল্লৱ ভূষণ দাসে সেইবাবেই কৈছে তেওঁ হেনো টিআরপি আছে যদি মোক টিআরপি থাকিলে যদি আপোনালোকৰ নিউজ চেনেলবিলাক চলেতো মই ভাল পাওঁ কাৰণ আপোনালোকেও জীয়াই থাকিব পাৰে আপোনালোকেও ভালকৈ চলিব পাৰে আৰু মোৰ টিআরপি আছে কাৰণে আপোনালোকে নিউজ চলায় যাৰ টিআরপি নাই তাৰ কিয় নিউজ চলাব ইজনৰ পিছত সিজন মানুহ মৰিয়েই আছে অন্ধকাৰত ডুব গৈ আছে ৰাজ্যবাসী কিন্তু তাৰপিছতো হাঁহি থাকিব এইগৰাকী পল্লৱ ভূষণ দাস মাজুলীৰ পৰা ভাস্কৰ বৰা আছাম টক্স